কিন্তু আজি আপোনালোকলৈ মই এটা বৰ দুখৰ ছবি লৈ আহিছো এখন আপোনালোকে ছবিখন দেখিলে খুব দুখ লাগিব এয়া চাওকচোন খুব এটা বানপানী এৰিয়াত মই আহিছো আজি ঘপককৈ আমাৰ ঘৰৰ ওচৰতে যুগনীয়া গাঁৱত যথেষ্ট বানপানী হৈ গল মই আহিছিলো ইয়াতে মোৰ স্কুল আছে স্কুলত বস্তু সামৰিবৰ কাৰণে আৰু যাওঁতে এইটো ৰাস্তাই গলো স্কুটিত কিন্তু ঘূৰি আহোতে ইমানেই পানী হৈ গল আৰু এই ৰাস্তাও বাটত সকলো ফালে পানী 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 আৰু এইডোখৰ জেগাতে বানপানীত গৰু ছাগলী কেইবাটাও উটি গল আৰু খুব দুখৰ পৰিৱেশ আৰু এয়া চাওকচোন যেতিয়া প্ৰথম স্কুললৈ আহিছিলো স্কুলখন একেবাৰে মানে সুখা নাছিলে স্কুলৰ ওচৰৰ পথাৰতো ইমান পানী হোৱা নাছিলে ৰাস্তাত আমি স্কুটি চলাই আহিছিলো এয়া ঘূৰি যোৱা সময়ৰ দৃশ্য ঘূৰি যোৱা সময়লৈ ইমান ঘপককৈ পানী হৈ গল মই এতিয়া স্কুলৰ ভিতৰখন দেখাম ই প্ৰথম আহোতে স্কুলৰ ফিল্ড বা ওচৰৰ পথাৰৰ কতো পানী নাছিলে এয়া স্কুলৰ ভিতৰখন ভিতৰখনৰ এয়া মানে বৰচাং পাতিৰ ওপৰত সেয়া গদ্ডেজ এনেকে বস্তুবোৰ চব তোলাই দিয়া হল চকী বেঞ্চবিলাক গেছৰ ওপৰত কিন্তু এতিয়া আধা ঘণ্টা আগত আমি স্কুললৈ আহিছিলো বস্তু সামৰিবলৈ তেতিয়া পানী নাছিলে আৰু এতিয়া চাওকচোন গোটেই পানী আৱৰি ধৰিছে দেখিছেনে মামা অকণমান আগত আগতে কেনেকুৱা আছিলে এতিয়া কেনেকুৱা হ'ল সেই যে থাকি গ'ল ন আপুনি সামৰি আহিব মই গৈ থাকোঁ আৰু অকণমান দাদা ভাগৰ মানে গৰুকেইটা উঠালে ছাগলীকেইটা মানে বিচাৰিয়ে নাপালে ইমান পানী সুকত ক'ত সোমাই গ'লে ক'ত বিচাৰি পাব বেয়াই লাগে বহুত মৰমেৰে জীৱ জন্তুবিলাক ৰাখে তেখেতসকলে পানী আহিলে মানে মানুহৰ যেনেকৈ অসুবিধা হয় মানুহতকৈও বেছি জীৱ জন্তুসকলৰ অসুবিধা হয় সেয়া ওখ ঠাইলৈ মানে নিবলৈ সুবিধা নাপালেই খুব ধপককৈ পানীটো আহি গ'ল এয়া ওচৰতে যথেষ্ট পানী ফুট পৰিছে আপোনালোকে দেখিবলৈ পানী সোমাই অহাৰ লগে লগে হাহাকাৰ অৱস্থা হয় জীৱ জন্তু খিনিৰ কাৰণে সকলোৱে মানে গৰু ছাগলী সমূহ লৈ ওখ ঠাই বিচাৰি যাবলৈ ওলাইছে তেনেকৈ আজি মানে কাজিৰঙা জীৱ জন্তু খিনিৰো অৱস্থা বেয়া হৈছে কাৰণ যুগনিয়াৰ কাষতে কাজিৰঙাখন লাগি আছে আৰু এই যুগনিয়াৰ পানীতে মানে হৰিণা এটাও আহি ওলাইছিলহি পানীত উটি আহিছিল আৰু কোনোবা ওখ ঠাইত এ হাবিৰ জোপোহানিৰ মাজত আশ্ৰয় লৈছে বুলি জানিব পৰা গৈছে খুব বেয়া লাগে জীৱ জন্তু বিলাকৰ কাৰণে মই যিমান পাৰো আপোনালোকক দেখাম পৰিৱেশ খিনি আজিলৈ ভিডিঅ'টোৰ মেনতে সামৰিছো যদিহে মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব নতুনকৈ অহাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলো আজিলৈ বাই বাই দিবা